কৰ পৰা আহিছে আপুনি? মই বৰপেটা। বৰপেটা তো আপোনাৰ শিশুটো লৈ আহিছে লগত? হয়। এতিয়া কেতিয়ালৈ লৈ ৰখিব লাগিব? বাৰটা বজালৈ। মানে কি পৰীক্ষাৰ কাৰণে, কি প্ৰশ্নৰ কাৰণে আহিছে? তেখেতে পৰীক্ষা দিবলৈ আহিছে। খোৱা বস্তু আনিছে নাই তাই? খোৱা বস্তু আছে, পানী আছে। কিমান বয়স হৈছে বাচ্চাটো? তিনি বছৰ। তিনি বছৰ। আপোনাৰ কোনে আহিছে পৰীক্ষা দিব? পৰিবাৰ আহিছে আৰু ৰখি আছে। আৰু ল'ৰা ছোৱালী কেইটা? এটাই লগত লৈ আহিছে। আৰু এতিয়া পৰীক্ষা শেষ নহ'লে থাকিব লাগিব। একো মানে হোৱা নাই, মানে যোৱা এক্সামত এডমিট লৈ গৈছিলোঁ, একাত লৈ গৈছিলোঁ, মানে আপোনাৰ দেখা নাছিলে, ভাবিলোঁ এইবাৰ একো লৈ নাগলেও হ'ব, অকল এডমিটটো লৈ আহিছোঁ। এতিয়া তেখেতৰ আই কাৰ্ড লাগে, ভোটাৰ আই ডি লাগে, মোবাইলটো মই ৰুমতে থৈছোঁ চুইচ অফ কৰি কিনে। ইণ্টাৰনেট বন্ধ? নেট বন্ধ, আনিম ক'ৰ পৰা? আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।